নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল পেজলে মই দিবাকৰহে স্বাগত জনাইছোঁ। এই মুহূৰ্তত দেখুৱাইছোঁ জখলামন্ধাত এক প্ৰতিবাদ হৈ আছে আৰু এই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কলিয়াবৰ জিলা সমিতিয়ে জখলামন্ধাৰ চহৰত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী লৈছে। নীট আৰু নেট পৰীক্ষাত সংঘটিত ভয়াৱহ দুৰ্নীতি আৰু বিসংগতিৰ বাবে এই প্ৰতিবাদ তেওঁলোকে সাব্যস্ত কৰিছে। মহাবিদ্যালয়ৰ নামভৰ্তি হোৱা ব্যাপক বিসংগতি শৈক্ষিক অন্যায়নৰ প্ৰতিবাদত আজি ইয়াত কেন্দ্ৰীয় শিক্ষামন্ত্ৰী তেওঁলোকে প্ৰতিকৃতি দাহ কৰিছে, লগতে ৰণুজ পেগুৰ প্ৰতিকৃতি দাহ কৰিছে আৰু দেখা গৈছে এনেদৰে প্ৰতিবাদমুখৰ হৈ পৰিছে কলিয়াবৰ জখলামন্ধা আৰু AJYCPJ কলিয়াবৰ জিলা সমিতিৰ এই বিষয়ববীয়া আছে। আৰক্ষীয়ে এনেদৰে হতাহতি হৈছে আৰু এক চৰকাৰৰ বিৰুদ্ধে এনেদৰে দৰজি উঠে, যিহেতু নীট আৰু নেট পৰীক্ষাত যি দুৰ্নীতি সংঘটিত হৈছে, বিসংগতি এনেদৰে প্ৰতিবাদ সাব্যস্ত হৈছে আৰু দেখা গৈছে এনেদৰে আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত হতাহতি হৈছে। আমি দেখুৱাইছোঁ নিউজ 18ৰ জৰিয়তে এই এক্সক্লুচিভ দৃশ্য, এই মুহূৰ্তত দেখুৱাইছোঁ জখলামন্ধা আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত এনেদৰে হতাহতি হৈছে আৰু এনেদৰে দেখা গৈছে প্ৰতিবাদ সাব্যস্ত হৈছে কলিয়াবৰ জিলা সমিতি AJYCPJ কলিয়াবৰ জিলা সমিতিয়ে আৰু আৰক্ষীৰে হতাহতি হৈছে, প্ৰতিবাদকাৰীক বাধা দিছে আৰক্ষীয়ে, জখলামন্ধা আৰক্ষীয়ে। আৰু এই প্ৰতিবাদৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথত বহু যান বাহন আৱদ্ধ হৈ গৈছে, এনেদৰে আৰক্ষীয়ে টনা আজোৰা কৰিছে প্ৰতিবাদকাৰীক। দেখা গৈছে এই মুহূৰ্তত জখলামন্ধাত এক উত্তপ্ত পৰিস্থিতি, আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত হতাহতি পৰিৱেশ আমি দেখুৱাইছোঁ এই দৃশ্য জখলামন্ধাৰ মাজত। এনেদৰে AJYCPJ প্ৰতিবাদ সাব্যস্ত কৰিছে, যিহেতু যি নীট আৰু নেটত যি বিসংগতি সংঘটিত হৈছে, ছাত্ৰ ছাত্ৰীৰ এই শৈক্ষিক জীৱনলৈ যি হেতালি খেলিছে কেন্দ্ৰীয় শিক্ষা বিভাগে হওক, আৰু যাৰ প্ৰতিবাদত এনেদৰে তেওঁলোকৰ প্ৰতিকৃতি দাহ কৰিছে কেন্দ্ৰীয় শিক্ষামন্ত্ৰী, লগতে ৰাজ্যৰ অসমৰ শিক্ষামন্ত্ৰী ৰণুজ পেগুৰ প্ৰতিকৃতি দাহ কৰিছে AJYCPJ কলিয়াবৰ জিলা সমিতিয়ে। আমি পোনে পোনে কলিয়াবৰ জিলা সমিতিৰ বিষয়ববী আছে, তেওঁলোকৰ মতামত লৈ আজি কিয় ভাৰতত ভাৰতৰ শিক্ষা বিভাগৰ কোনো কাম নাই, ভাৰতৰ শিক্ষা বিভাগৰ কোনো কাম নাই। প্ৰায় 25 লাখ শিক্ষাৰ্থীয়ে ভাৰতৰ দ্বিতীয়টো সৰ্বোচ্চ টান পৰীক্ষাত অৱতীৰ্ণ হৈছিল, তেওঁলোকক লৈ যিটো কেলেংকাৰী কৰিলে ভাৰত চৰকাৰে 14 তাৰিখে ৰিজাল্ট দিব লাগিছিল। লোকসভা নিৰ্বাচনৰ 4 তাৰিখৰ দিনতে মানুহৰ চকুত ধূলি মাৰি তেওঁলোকে তেওঁলোকে ফলাফল ঘোষণা কৰিলে। ইয়াক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কলিয়াবৰ জিলা সমিতিয়ে ধিক্কাৰ জনাইছোঁ, গৰিহণা জনাইছোঁ। অতি শীঘ্ৰে ইয়াৰ ওপৰত তদন্ত হওক, অন্যথা ইয়াতকৈ তীব্ৰতৰ আন্দোলন হ'ব। এয়া অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ স্পষ্ট কৰা, কেন্দ্ৰীয় শিক্ষামন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰক আৰু পুনৰ এই নীট পৰীক্ষা পাতিব লাগিব, এয়া আমাৰ স্পষ্ট কথা। এই নীট পৰীক্ষা আকৌ 25 লাখ শিক্ষাৰ্থীৰ লগত হেমাহালি কৰিবলৈ দিয়া নহ'ব, হেমাহি কৰিবলৈ দিয়া নহ'ব। এয়া অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কলিয়াবৰ জিলা সমিতিৰ স্পষ্ট কথা। আমি তেওঁলোকক জ্বলাই দিছোঁ, আমি আজি কলিয়াবৰৰ এই টাউনৰ পৰা তেখেতলোকক দেখা তেখেতলোক আমি মৰিল বুলি ধৰি লৈছোঁ, তেখেতলোকক আমি পুত্তলিকা দাহ কৰি এই প্ৰতিবাদী কাৰ্যসূচী ইয়াতকৈ তীব্ৰতৰ হ'ব বুলি ঘোষণা কৰিছোঁ। গতিকে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কলিয়াবৰ জিলা সমিতি স্পষ্ট কথা, এই কেলেংকাৰীৰ তদন্ত হ'ব লাগিব আৰু 25 লাখ শিক্ষাৰ্থীৰ যি জীৱনৰ লগত হেমাহি কৰিছে তেওঁলোকক এই যি কেলেংকাৰী ফচোৱা গ'ল এই কেলেংকাৰীৰ পৰা মুক্ত কৰিব লাগিব। এয়াই আমি অসম এয়াই আমাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কলিয়াবৰ জিলা সমিতিৰ দাবী। ধন্যবাদ। নিশ্চয়কৈ এনেদৰে দেখা গৈছে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু যি কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে, কেন্দ্ৰীয় শিক্ষামন্ত্ৰীৰ এই তেওঁলোকে পুত্তলিকা দাহ কৰিছে, ৰাজ্যৰ শিক্ষামন্ত্ৰী পুত্তলিকা দাহ কৰিছে আৰু যি নীট পৰীক্ষাত যি বিসংগতি আছে বিসংগতিৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু পুনৰ নীট পৰীক্ষা পাতিব লাগিব আৰু নহ'লে পুনৰ ৰাজপথত তেওঁলোকে নামি আহিব, ইয়াতকৈ জংগী আন্দোলন কৰিব বুলি হুংকাৰ দিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কলিয়াবৰ জিলা সমিতিয়ে।